ফ্ৰেণ্ডছ ইয়াত আপোনালোকে দেখিবলৈ পাইছে এইটো এটা ভোটাৰ আইডি কাৰ্ড আৰু এই ভোটাৰ আইডি কাৰ্ডটো নতুনকৈ আহিছে এতিয়া য'ত নেকি এটা 2023 বৰ্ষৰ নতুনকৈ অহা ভোটাৰ আইডি আৰু নতুন ষ্টাইল সো যদি আপোনাৰ ভোটাৰ আইডিটো হেৰাই গ'ল নতুবা আপোনাৰ ভোটাৰ আইডি কালাৰটো গুচি গ'ল ডেমেজ হৈছে বা লেমিনেশ্যন কৰোঁতে বেয়া হৈছে বা ভোটাৰ আইডি নাইকিয়া হৈ গ'ল সো এনেকুৱা ধৰণৰ এটা PVC কাৰ্ড নতুনকৈ কেনেকৈ আপুনি এপ্লাই কৰিব পাৰে সো মই ষ্টেপ বাই ষ্টেপ আজিৰ ভিডিঅ'ত মই আপোনালোকক দেখুৱাম যে আমি ঘৰতে বহি নিজৰ মোবাইল বা কম্পিউটাৰ লেপটপৰ যোগেদি 1 টকা এটা খৰচ নকৰাকে আমি কেনেকৈ ভোটাৰ আইডিটো আমি PVC কাৰ্ডত ষ্ট্ৰংকে কেনেকৈ হৰ্ডাৰ কৰিম আৰু পোষ্ট অফিচত 10-15 দিনৰ ভিতৰত আহি যাব আপোনাৰ ভোটাৰ আইডি কাৰ্ডটো সো মই আজিৰ ভিডিঅ'ত আপোনালোকক দেখুৱাম ভিডিঅ'টো শেষলৈকে চাই থাকিব ফ্ৰেণ্ডছ ব্ৰাউজাৰ গুগল ব্ৰাউজাৰ ক্ৰম ব্ৰাউজাৰ আপোনালোকে ওপেন কৰিব পাৰে সো মই আপোনালোকক দেখুৱাবৰ কাৰণে ইয়াত মই নিজৰ ল্যাপটপৰ মানে গুগল ব্ৰাউজাৰটো ওপেন কৰিছো আৰু ইয়াত আপোনালোকে সাৰ্চ কৰিব NBSP পৰ্টেল NBSP বুলি আপোনালোকে সাৰ্চ কৰিব NBSP পৰ্টেল বুলি যেতিয়া আপোনালোকে সাৰ্চ বাটন ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যেটো নেশনাল ভোটাৰ সাৰ্ভিস পৰ্টেল মানে এই অফিচিয়েল ওয়েবসাইটটো আপোনালোকৰ মাজত সন্মুখত এনেকাকৈ খুলকাব সো আমি ভোটাৰ আইডিটো PVC কাৰ্ডটো আমি ফ্ৰী ভাবে হৰ্ডাৰ কৰিব বিচাৰিলে বা আপুনি যদি বা ইম্পৰ্টেন্ট আছে তো এই পৰ্টেললৈ আপুনি আহিব লাগিব নেশনাল ভোটাৰ সাৰ্ভিস পৰ্টেলত আপোনালোকে একবাৰ ক্লিক কৰিব যদি আপোনালোকে মোবাইলত কৰিছে সেম প্ৰসেছৰ আপোনালোকে এই থ্ৰী ডটত ক্লিক কৰি ডেস্কটপ সাইডত ক্লিক কৰিব আৰু ইয়াত যেটো দিস সাৰ্ভিস অন দিস পৰ্টেল এভ বিন মাইগ্ৰেটেড টু ইয়াত মানে এই সাৰ্ভিসটো এতিয়া চলা নাই এই মানে লিংক একটা দিয়া আছে এই লিংকটোলৈকে মাইগ্ৰেচন কৰা হ'ল বুলি কৈছে গতিকে এই লিংকত আপোনালোকে ক্লিক কৰি ল'ব ইয়াত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছ এনেকুৱা এটা ইন্টাৰফেস আপোনালোকৰ সন্মুখত খুলকাব ইয়াত অলপ লোডিং ল'ব সো ফ্ৰেণ্ডছ এতিয়া ইয়াত অফিচিয়েল ওয়েবসাইট ওপেন হৈছে এইকেইটা হল প্ৰম্পটস আৰু এইকেইটা সাৰ্ভিসেস কি কৰিব পাৰে ইয়াৰ পৰা ট্ৰেক এপ্লিকেশন কৰিব পাৰে আপুনি যদি নতুনকৈ ভোটাৰ আইডি এপ্লাই কৰিছে তো একসেপ্ট হৈছে নে বা ৰিজেক্ট হৈছে চেক কৰিব পাৰিব আৰু এনেকৈ কৰি মানে বহুত অপচন আছে আৰু ইয়াত নিউ registration for general electors ইয়াত যদি ইয়াত আৰু আছে নিউ registration for overseas NR electors আৰু তললৈকে অলপ স্ক্ৰল ডাউন কৰি ইয়াত from 8 যেটো from 8 fill from 8 আপোনালোকে ইয়াত ক্লিক কৰিব লাগিব ওকে ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেসটো আহি যাব যদি আপোনালোকে ইয়াত যদি একাউন্ট ক্ৰিয়েট কৰা নাই ভোটাৰ আইডি নেশনাল পৰ্টেলত আপোনালোকে একাউন্ট ক্ৰিয়েট কৰা নাই আপোনালোকে একটা একাউন্ট ক্ৰিয়েট কৰি ল'ব নিজৰ ইপিক নাম্বাৰ দিব নতুবা মোবাইল নাম্বাৰ দিব আৰু পাসওয়াৰ্ড দি পেলাই আপোনালোকে ইয়াত ৰিকুৱেষ্ট OTP ক্লিক কৰিব সো মোৰ ইয়াত অলৰেডি এৰি আছে মোৰ অলৰেডি ৰেজিষ্ট্ৰেচন কৰা আছে গতিকে ইয়াত মোৰ নিজৰ ৰেজিষ্ট্ৰেচন মোবাইল নাম্বাৰটো শো কৰিছে আৰু তলত মোৰ ইয়াত পাসওয়াৰ্ডটো শো কৰিছে আৰু এতিয়া মই এটো ক্যাপচা কোডটো তলত ফিল কৰিম ওকে যেনেকা আছে ক্যাপচা কোডটো মই তেনেকৈ ইয়াত ফিল কৰিছো ৰিকুৱেষ্ট OTP ক্লিক কৰাৰ লগে লগে মোৰ ৰেজিষ্টাৰ মোবাইল নাম্বাৰলৈকে এটা OTP যাব আৰু এই OTPটো ইয়াত ফিল কৰিব লাগিব সো ইয়াত মই OTPটো ফিল কৰিছো আপোনালোকক OTP ফিল কৰাৰ পিছত ভেৰিফাই এণ্ড লগইনত মই ক্লিক কৰিলো ভেৰিফাই এণ্ড লগইনত ক্লিক কৰাৰ পিছত ইয়াত অলপ লোডিং ল'ব ওকে মই ইয়াত ৰেজিষ্ট্ৰেচন কমপ্লিট কৰি মই লগইনত আহিলো আৰু এতিয়া মেইন মোৰ অফিচিয়েল ওয়েবসাইটলৈকে মই ভিতৰলৈ মই গলো অলপ স্ক্ৰল ডাউন কৰিলে ইয়াত যেটো প্ৰম নাম্বাৰ 8 যেটো এই নাম্বাৰ 8 প্ৰম কিনে আপোনালোকে ফিল কৰিব লাগিব গতিকে ফিল ফ্ৰম 8 ত আপোনালোকে সিম্পলি ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছ এনেকুৱা এটা ইন্টাৰফেস নলুক আগত খুলকাব সো আপোনালোকে ইয়াত কি কৰিব লাগিব ইয়াত শো কৰিছে তিনটা অপচন ইয়াত আমাক ডাইৰেক্টলি শো কৰিছে যে আমাক দেখুৱাইছে ইয়াত এপ্লিকেশন ফৰ সেলফ নিজৰ কাৰণে এপ্লিকেশন ফৰ আদাৰ ইলেক্টৰ্স আপুনি নিজৰ ভোটাৰ আইডি কাৰ্ডটো আপুনি PVC কাৰ্ড অৰ্ডাৰ দিব বিচাৰিছে নে বা অন্য এজন কাৰোবাৰ ব্যক্তি থাৰ্ড পাৰ্সনৰ আপুনি ভোটাৰ আইডি কাৰ্ডটো অৰ্ডাৰ দিব বিচাৰিছে সো ইয়াত আপোনালোকে যদি নিজৰ কৰিছে সেলফত ক্লিক কৰিব যদি বেলেগৰ কৰিছে আদাৰ ইলেক্টৰত আপোনালোকে ক্লিক কৰিব
সো ইয়াত মই নিজৰটো কৰিম গতিকে মই সেলফত ক্লিক কৰিছো সেলফত ক্লিক কৰাৰ লগে লগে ইপিক নাম্বাৰ যেটো মোৰ ভোটাৰ আইডিৰ লগত ৰেজিষ্ট্ৰেচন কৰিছিলো এই নাম্বাৰটো ইয়াত শো কৰিছে যদি বেলেগৰ আপুনি ইয়াত কৰে আপুনি ইয়াত ইপিক নাম্বাৰটো বহাব লাগিব ভোটাৰ আইডিৰ যেটো ইপিক নাম্বাৰ আছে এই ভোটাৰ আইডি নাম্বাৰটো ইয়াত বহাব লাগিব গতিকে মই নিজৰ কৰিছো মই সেলফতে থাকিব দিম আৰু মোৰ ইয়াত ইপিক নাম্বাৰটো শো কৰিছে আৰু সিম্পল এতিয়া মই সাবমিট অপচনত ক্লিক কৰিম সাবমিট অপচনত ক্লিক কৰাৰ পিছত ফ্ৰেন্ডছ এনেকুৱা এটা পেজ আমাৰ ল্যাপটপ या মোবাইলত খুলকাব আৰু ইয়াত কন্টেক্ট সময় লোডিং লব যে সো ফ্ৰেন্ডছ এতিয়া সক পাৰ্ট নাম্বাৰ শো কৰিছে সিৰিয়াল নাম্বাৰ ইয়াত শো কৰিছে ইয়াত এপ্লিকেশন ফৰ ইয়াত চাৰিটা অপচন দিয়া আছে তাৰে মাজত শিফটিং অফ ৰেসিডেন্স আছে কাৰেকশন অফ এন্টিয়াৰ্স আছে আৰু ইয়াত এই যে 3 নম্বৰটো আমি টিক দিব লাগিব ইস্যু অফ ৰিপ্লেসমেন্ট ইফিক উইদাউট কাৰেকশনত আমাৰ যেটো ভোটাৰ আইডি আগৰ আছিল যেনেকা আছিল তেনেকাকে মোক এটা টি কাৰ্ডত একটা ভোটাৰ আইডি লাগে এটো কাৰণে আমি ইয়াত একো টিক মাৰ্ক দিব নালাগে এই টিকটো আপোনালোকে অলপ আবধানে দিব 3 নম্বৰত আপোনালোকে আবধানে দি দিব যে বিনা কাৰেকশনত মোক নতুন এটা ভোটাৰ আইডি কাৰ্ড লাগে এখানে ইয়াত মই ক্লিক কৰি আপোনালোকে ওকে বটনত ক্লিক কৰিব ওকে বটনত ক্লিক কৰাৰ লগে লগে ফ্ৰম এইৰ যেটো ফৰ্মেটটো ইয়াত এনেকাকে ওপেন হৈ যাব আৰু ইয়াত যিমানখিনি ৰিকোয়াৰমেন্ট আছে এই সকলো বিলাক ফিল কৰি পেলাই আপোনালোকে সাবমিট কৰিব লাগিব ইয়াত নাম্বাৰ 1ত আছে ষ্টেটটো অলৰেডি আছে ডিস্ট্ৰিক্টটো লখিমপুৰ সিলেক্ট হৈছে আৰু ইয়াত নং এণ্ড নেম এছেম্বলি কনস্টিটুৱেন্সি ইয়াত 111 নং লখিমপুৰ দেখুৱাইছে আৰু ইয়াত একো কৰিব নালাগে আৰু সিম্পল আপোনালোকে নেক্সট বাটনত ক্লিক কৰিব নেক্সট বাটনত ক্লিক কৰাৰ লগে লগে ফ্ৰেন্ডছ ইয়াত নেম অফ দা এপ্লিকেন্টস এটো নিজৰ মোৰ নামটো শো হৈছে আৰু ইয়াত মোৰ ভোটাৰ আইডি নাম্বাৰটো শো হৈছে একো কৰিব নালাগে আৰু এতিয়া ইয়াত আধাৰ ডিটেইলছ আছে যদি আপোনাৰ আধাৰ কাৰ্ড আছে ইয়াত আধাৰ টিক দি দিব আৰু ইয়াত আপোনালোকে আধাৰ নাম্বাৰটো ইয়াত মাৰি দিব যদি আপোনালোকৰ আধাৰ কাৰ্ড আছে আদাৰৱাইজ যদি আধাৰ কাৰ্ড নাই যদি ইয়াত ডাইৰেক্ট আপোনালোকে নেক্সট বাটনত ক্লিক কৰিব কিন্তু মই ইয়াত ভোটাৰৰ লগত ডাইৰেক্ট আধাৰ কাৰ্ডটো লিংক কৰিব বিচাৰিছো এখানে মই ইয়াত আধাৰ নাম্বাৰটো মই ইয়াত টিক দিছো ইয়াত মই এতিয়া নিজৰ আধাৰ নাম্বাৰটো মই ফিল কৰিম ইয়াত মোৰ নিজৰ আধাৰ নাম্বাৰটো মই ফিল কৰিলো আৰু ফিল কৰাৰ পিছত ইয়াত আপোনালোকে মোবাইল নাম্বাৰো দিব পাৰে যদি নাই যদি দিব নালাগে ইয়াত সেলফ মোবাইল নাম্বাৰ দিছো আৰু ইয়াত মোৰ নিজৰ মোবাইল নাম্বাৰটো মাৰিছো অলৰেডি মোৰ মোবাইল নাম্বাৰ দিয়া আছে অলৰেডি মই ইয়াত দিছো আৰু ইমেইল আইডি ইয়াত মই ইমেইল আইডিও দিম মই ইয়াত নিজৰ মেইলটো দিলো আৰু ইয়াত সিম্পল মই নেক্সট অপচনত ক্লিক কৰিলো নেক্সট অপচনত ক্লিক কৰাৰ লগে লগে ইয়াত আই সাবমিট এপ্লিকেশন ফৰ টিক এনি ওয়ান অফ দা ফলোইং ইয়াত যিকোনো একটা আপুনি সিলেক্ট কৰিব লাগিব ইয়াত আপুনি কি কৰিব লাগিব শিপ অফ ৰেসিডেন্স আছে কাৰেকশন এন্টিয়াৰ্স আছে ইয়াত আপোনালোকে ইয়াত এটা টিক মাৰ্ক দি দিব ওকে অলৰেডি মই পাঁচটাতে তো টিক মাৰ্ক দিলো গতিকে এর কাৰণে ইয়াত টিক মাৰ্ক দিব পৰা ক্যাপাসিটি হোৱা নাই কাৰণ ফাৰ্স্ট টাইমতে মই টিক মাৰ্ক দিলো সিম্পল আকৌ পেজটো স্ক্ৰল ডাউন কৰি পেলাই ইয়াত আপোনালোকে চাব আৰু সিম্পল ইয়াত কি কৰিব বিচাৰিছে ইয়াত যদি আপুনি নাম্বাৰ 1 লষ্টত ক্লিক কৰে ইয়াত আপুনি এফআইআৰ কপিটো পুলিশ ৰিপৰ্ট কপিটো আপুনি ইয়াত আপলোড দিব লাগিব যে কেনেকে লছ হল অসাকি আপোনাৰ ভোটাৰ আইডিটো হেৰাই গল নেকি ইয়াত যদি লছত ক্লিক কৰে আপোনালোকে এৰাইজত যদি ক্লিক কৰে তেতিয়ালে ইয়াত পুলিশৰ এফআইআৰ খিনি ৰিপৰ্ট খিনি আপুনি দিব লাগিব বা ইয়াত আপুনি যদি 2 নম্বৰত ক্লিক কৰে তেতিয়ালে ডিস্ট্ৰয় কিবা এটা কাৰণত মানে ড্যামেজ হৈ গল বাৰিখাৰ বতৰত বৰকুণত বা নেচাৰেল ডিসাস্টাৰ না যিকোনো এটা প্ৰাকৃতিক দুৰ্যোগত মোৰ ভোটাৰ আইডিটো বেয়া হৈ গল তেতিয়া আপোনালোকৰ একো প্ৰবলেম নহব কাৰণ 2 নম্বৰ অপচনটো সিলেক্ট কৰি আপোনালোকে সিম্পলি নেক্সট বাটনত আপোনালোকে ক্লিক কৰিব নেক্সট বাটনত ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকৰ আজিৰ ডেটটো শো হ'ব 16 তাৰিখ 8 মাহ 2023 তাৰিখ আৰু ইয়াত আপোনালোকৰ প্লেসটো ইয়াত লিখি দিব মই ইয়াত লিখিছো বৰ্ষা কপক দিছো বৰ্ষা কপক দিয়াৰ পিছত ইয়াত সিম্পল নেক্সট বাটনত মই ক্লিক কৰিছো নেক্সট বাটনত ক্লিক কৰাৰ পিছত ইয়াত এটা ক্যাপচা কোড দিয়া আছে ক্যাপচা কোডটো ইয়াত ফিল কৰিব লাগিব যেনেকা আছে তেনেকা আমি ইয়াত ফিল কৰিছো 2CXITY সেম টু সেম ক্যাপচা কোডটো ইয়াত ফিল কৰি প্ৰিভিউ এণ্ড সাবমিট অপচনত ক্লিক কৰিব
কেপচা কোডটো ইয়াত ভুল দেখুৱাইছে সো মই পুনৰ ৰিপিল কৰিছো H0BZOQ যেনেকা আছে ফ্ৰেন্ডছ তেনেকা কেপচা কোডটো যেনেকা আছে ইয়াত তেনেকা ফিল কৰি দিও পুনৰ মই প্ৰিভিউ এণ্ড সাবমিটত ক্লিক কৰিলো চাওক ফ্ৰেন্ডছ প্ৰিভিউ এণ্ড সাবমিটত ক্লিক কৰাৰ লগে লগে সম্পূৰ্ণ প্ৰম নম্বৰ 8 ৰ ইয়াত সম্পূৰ্ণ অনলাইন পিল কিনি ইয়াত মানে সব ধুনিয়াকে পিল হৈছে কমপ্লিট হৈছে ওকে ইয়াত ধুনিয়াকে কমপ্লিট হৈছে এখানে এতিয়া মই এটো কি কৰিম এটা মই এটো সাবমিট কৰিম এটো অনলাইনত আমি ফৰ্ম কিনি পালো সাবমিট কৰিলো আৰু এতিয়া এই যেটো সাবমিট ইয়াত যদি কিবা একটা ভুল থাকে কিবা একটা ইয়াৰ অসুবিধা থাকে তেতিয়ালে আপোনালোকে ইয়াত কিপ এডিটিংৰ আপোনালোকে ক্লিক কৰি পেলাই পুনৰ এডিট কৰিবগে পাৰে নাম ভুল থাকিলে নামটো পুনৰ লিখিবগে পাৰিব বা কিবা এটা অসুবিধা থাকিলে পুনৰ মানে এডিট কৰিব পাৰিব কিন্তু ইয়াত সব মোৰ ঠিকঠাক দেখিছে এখানে এতিয়া মই কি কৰিম ইয়াত সাবমিট বাটন ক্লিক কৰিম সাবমিট বাটনত ক্লিক কৰাৰ লগে পপআপ চেকটো শো কৰিব আপোনাক উদিছে যে আপুনি সাবমিট কৰিব বিচাৰে নে ইয়েস যদি আপুনি সাবমিট কৰিব বিচাৰে সব ঠিকঠাক আছে ইয়েস মাৰি দিলো ইয়েস মাৰি দিয়াৰ লগে লগে ফ্ৰেন্ডছ আপোনালোকৰ মাজত এনেকুৱাকে একটা ইন্টাৰফেস ওপেন হৈ যাব এয়া সব ইয়াত আপোনাৰ your applications ইয়াত কি কৈছে your application has been submitted successfully and generate the reference number এটা মোক ৰেফাৰেন্স নাম্বাৰ দিছে এটো কপি কৰি মই ৰাখিব পাৰো আৰু ইয়াৰ পৰা মই নিজৰ ভোটাৰ আইডি কাৰ্ডটো মই ট্ৰেক ষ্টেটাসটো আমি চেক কৰিব পাৰো এতিয়া মই ইয়াত ডাউনলোড একনলেজমেন্টত মই ক্লিক কৰিম ডাউনলোড একনলেজমেন্টত ক্লিক কৰাৰ লগে লগে ভোটাৰ আইডি যেটো হৰদাৰ দিয়া পিভিসি কাৰ্ডটো হৰদাৰ দিয়া ইয়াত ৰিসিপ্টটো ডাউনলোড হৈ যাব এয়া সব ইয়াত ডাউনলোডত মই ক্লিক কৰিলো আৰু ইয়াত ফ্ৰম মোৰ ৰিসিপ্ট কিনি ইয়াত মই চাম এতিয়া এটো আপোনালোকে এতিয়া ফ্ৰম 8 যেটো আপোনালোকৰ ভোটাৰ আইডি যেটো এপ্লিকেশনৰ যেটো এটা ৰিসিপ্ট ইয়াত আপোনালোকক শো কৰিছে তো এনেকা ধৰণে আপোনালোকে নতুন এটা পিভিসি কাৰ্ড 1 টকা নিদিয়াকে নতুনকে এতিয়া অহা যদি আপোনাৰ ভোটাৰ আইডি কাৰ্ড ড্যামেজ হৈছে আখৰ বিলাক মুছি গৈছে বা বেয়া হৈছে লেতেৰা হল ভাল লগা নাই এনে ক্ষেত্ৰত আপোনালোকে কি কৰিব পাৰে এনে পইচা 1 টকা এটা নিদিয়াকে আপোনালোকে ভোটাৰ আইডি কাৰ্ড কিনি আপোনালোকে হৰদাৰ দিব পাৰে আৰু এই ভোটাৰ আইডি যেটো একনলেজমেন্ট নাম্বাৰ দিয়া আছে এই একনলেজমেন্টৰ নাম্বাৰৰ যোগেদি আপোনালোকে কি কৰিব পাৰে এটো মানে আপোনালোকে সেভ কৰি পেলাই বা ট্ৰেক ষ্টেটাস কৰি পেলাই আপোনালোকে চাব পাৰে ফ্ৰেন্ডছ ওকে সো মই এতিয়া আপোনালোকক এই সিস্টেমটো দেখালো আৰু একনলেজমেন্ট যেটো ৰেফাৰেন্স নাম্বাৰটো আমি কপি কৰিছিলো ইয়াত কপি পেস্ট এটো কপি কৰিছিলো ইয়াত কপি কৰি পেলাই আমি এটো ডাইৰেক্ট আমি ট্ৰেক ষ্টেটাসত আমি চাব পাৰো ইয়াত মেট প্ৰথমে নিজৰ ষ্টেটাসটো আমি সিলেক্ট কৰি আছাম আৰু ইয়াত ৰেফাৰেন্স নাম্বাৰটো আমি পেস্ট কৰিলো ইয়াত সাবমিটত ক্লিক কৰিলো সাবমিটত ক্লিক কৰাৰ লগে লগে সব ফ্ৰেন্ডছ ইয়াত সম্পূৰ্ণ ইয়াত ৰেফাৰেন্স নাম্বাৰ আহিছে আছাম আহিছে নাম আহিছে ফৰ্মেট সাবমিটেড আৰু ইয়াত সাবমিটেড দেখুৱাইছে তো এনেকা কৰি আমি নিজৰ ভোটাৰ আইডি কাৰ্ড নতুবা বেলেগৰ ভোটাৰ আইডি কাৰ্ডটো আমি পিভিসি কাৰ্ড ফ্ৰী ভাবে আমি 1 টকা এটা খৰচ নকৰাকে আমি হৰদাৰ দিব পাৰো ফ্ৰেন্ডছ সো এনেকা কৰি আপোনালোকে নিজৰ ভোটাৰ আইডি কাৰ্ডটো বনাব পাৰে সো ভিডিও কেনে লাগিল নিশ্চয় কমেন্ট বক্সত কমেন্ট কৰি জনাব আৰু যদি কিবা এটা শিকি পালে ভিডিওটো লাইক কমেন্ট শেয়াৰ কৰিব আৰু চেনেলটোলৈ নতুনকৈ ভিজিট কৰিছে তো সাবস্ক্ৰাইব কৰি গুছি যাব যাতে এনেকা নতুন নতুন কিছুমান টেকনিক্যাল ভিডিও আপোনালোকে ঘৰে পাই থাকিবৰ কাৰণে সো পুনৰ লগ পাম নেক্সট ভিডিওত জয় হিন্দ জয় ভাৰত আজিলৈ বাই বাই